নিশ্চয়কৈ পৰিচয় আচলতে চচলৰ যিখিনি শাকু উচ্ছেদ চলি আছিল ইয়াৰ পূৰ্বেতে আচলতে ইয়াতো উচ্ছেদ চলোৱা হৈছিল আৰু সেই উচ্ছেদ চলিত আৰু আজি পুৱাৰ ভাগতেই হাজাৰ হাজাৰ আৰক্ষী মোতায়েন কৰা হৈছে প্ৰায় 2000ৰো অধিক আৰক্ষী মোতায়েন কৰা হৈছে আৰু কি কাৰণত এই আৰক্ষীসকলক মোতায়েন কৰা হৈছে সেই সম্পৰ্কত এতিয়াও জানিব পৰা নাই কিয়নো এই যিসকল স্থানীয় লোক আছে যিসকল পূৰ্বতে উচ্ছেদ কৰা হৈছিল সেই লোকসকলৰ ক্ষেত্ৰত আচলতে এটা আশংকা কৰা হৈছে যে সীমা নিৰ্ধাৰণ কৰা হ'ব অৰ্থাৎ জৰীপ কৰা হ'ব আৰু জৰীপ কৰা হ'ব আৰু সেই জৰীপৰ জৰিয়তে আচলতে সীমা নিৰ্ধাৰণ কৰিব আৰু সীমা নিৰ্ধাৰণ কৰাৰ পিছতেই হয়তো ইয়াতে তেওঁলোকে ৰাস্তা নিৰ্মাণ কৰিব বা নলা নিৰ্মাণ কৰিব কিন্তু তাৰ সমান্তৰালভাৱে ইমান আচলতে হাজাৰ হাজাৰ আৰক্ষী কিয় মোতায়েন কৰিব লাগে এই জৰীপ তেওঁলোকে সীমা নিৰ্ধাৰণ কৰিবৰ বাবে আৰু তাৰ সমান্তৰালভাৱে যিসকল আচলতে ইয়াৰ উচ্ছেদিত লোক আছে সেই লোকসকলে যথেষ্ট তেওঁলোকে শংকাত ভুগিছে কিয়নো যদি জৰীপেই কৰিব লগা আছে তেতিয়াহ'লে ইমান হাজাৰ হাজাৰ আৰক্ষী তেওঁলোকৰ প্ৰয়োজন কিয় আৰু তাৰ সমান্তৰালভাৱে হয়তো আৰু উচ্ছেদ হ'ব পাৰে নেকি বা কিয়নো এই যলৈকে পূৰ্বতে উচ্ছেদ কৰা হৈছিল তাৰ বিপৰীতে আৰু হয়তো আন এটা স্থানলৈকে সীমা নিৰ্ধাৰণ কৰিব আৰু সীমা নিৰ্ধাৰণ কৰি সেই স্থানলৈকে হয়তো পুনৰ উচ্ছেদ চলোৱা হ'ব পাৰে নেকি বা তেনেধৰণৰ তেওঁলোকে আশংকা কৰিছে আৰু এই মুহূৰ্তত ইয়াৰ পৰিৱেশটো দেখুৱাইছোঁ হাজাৰ হাজাৰ আৰক্ষী পোৱাৰ ভাগতে মোতায়েন কৰা হৈছে আৰু এনেদৰে মহা সকলো আৰক্ষী এনেদৰে তেওঁলোকে আহিছে আৰু ইয়াত কেইবাগৰাকীও আৰক্ষী উচ্চপদস্থ বিষয়া আছে তেওঁলোকেও আচলতে বিষয়টো পৰ্যবেক্ষণ কৰি আছে আৰু আমি জানিব পৰা মতে GMDAৰ চাৰিগৰাকীকৈ বিষয়া আছে আৰু সেই চাৰিগৰাকীকৈ বিষয়াৰ নিৰ্দেশত আচলতে চাৰিটাকৈ আৰক্ষীৰ চাৰিটাকৈ দল ইয়াতে তেওঁলোকে দল গঠন কৰিব আৰু সেই চাৰিগৰাকী বিষয়াৰ সৈতে গোটেই আৰক্ষীসকল তেওঁলোকে চাৰিটাকৈ লাইনত তেওঁলোক যাব আৰু তাৰপিছতে তাত সীমা নিৰ্ধাৰণ কৰা হ'ব আৰু সীমা নিৰ্ধাৰণ কৰি হয়তো জৰীপ চলোৱা হ'ব বা সেয়া তেওঁলোকে এটা বা পুনৰ সেই উচ্ছেদ পুনৰ ইয়াত উচ্ছেদ কৰা হ'ব নেকি যিসকল লোকে উচ্ছেদ কৰিবলৈ বাকী থাকিল সেই লোকসকলক পুনৰ উচ্ছেদ কৰা হ'ব নেকি তেনেকুৱা ধৰণৰ এক আশংকা কৰা হৈছে কিন্তু এতিয়ালৈকে GMDAৰ ফালৰ পৰা বা যি আৰক্ষীৰ ফালৰ পৰা কোনো তেওঁলোকে সঠিক তেওঁলোকে উত্তৰটো দিয়া নাই বা ইয়াত জৰীপেই কৰা হ'ব নে উচ্ছেদেই কৰা হ'ব এতিয়ালৈকে তেওঁলোকে সঠিক উত্তৰ দিয়া নাই কিন্তু তাৰ সমান্তৰালভাৱে কিন্তু পুৱাৰ ভাগতে এইসকল হাজাৰ হাজাৰ আৰক্ষী তেওঁলোকে মোতায়েন কৰিছে আৰু তাৰ সমান্তৰালভাৱে যিসকল উচ্ছেদিত লোক আছে সেই উচ্ছেদিত লোকসকলেও আচলতে তেওঁলোকে গোট খাইছে যে তেওঁলোকেও আচলতে বুজি পোৱা নাই যে কি হ'ব ইয়াতে যি আগতে পূৰ্বতে যিহেতু উচ্ছেদ কৰা হৈছিল সেই পূৰ্বতে উচ্ছেদ কৰাৰ স্থানত আচলতে তালৈকে সীমা নিৰ্ধাৰণ কৰি বা তাত তেওঁলোকে জোখ মাখ কৰি হয়তো তাত নলা নিৰ্মাণ কৰিব নে ৰাস্তা নিৰ্মাণ কৰিব বা সেইখিনিলৈকে ঠিকেই আছিল কিন্তু পুনৰ যদি উচ্ছেদ কৰা হ'ব যি কৰা হয় বা যি স্থানত পূৰ্বতে কৰিছিল তাৰ আন স্থানলৈকে বা তাৰ পৰা ঠিক আৰু দূৰত্বলৈকে যদি উচ্ছেদ কৰে বা তেওঁলোকেও আচলতে সেই কথাটো আচলতে ভাবি চিন্তা কৰিছে তেনেক্ষেত্ৰত সেই লোকসকল ইতিমধ্যে গোট খাইছে হৰিবৰু আছে সতীৰ্থ হৰিবৰু আছে হৰিবৰুৱে পৰিৱেশটো দেখুৱাব চাৰিওফালে এই লোকসকল গোট খাইছে আৰু তেওঁলোকে কি কৰিব পাৰে বা কি হ'ব পাৰে তেওঁলোকে এতিয়ালৈকে জানিব পৰা নাই কিন্তু যিসকল আৰক্ষী লোক মোতায়েন কৰা হৈছে বা আৰক্ষী লোকসকল যিহেতু গোট খাইছে তেনেক্ষেত্ৰত তেওঁলোকে আচলতে যথেষ্ট শংকাত ভুগিছে বা কি হ'ব পাৰে আৰু চাৰিওফালে কালি দিনটোতো দেখিবলৈ পোৱা গৈছিল যে কালি দিনটোতো তেওঁলোকে বাধা দিছিল আৰক্ষী লোকসকলে বাধা দিছিল GMDAৰ যিসকল বিষয়া আছিল অভিযন্তা আছিল সেই অভিযন্তাসকলকো বাধা প্ৰদান কৰিছিল যে কোনো কাৰণতে ইয়াত পুনৰ জৰীপ কৰিব নোৱাৰিব বা উচ্ছেদ তেওঁলোকে পুনৰ এই স্থান মাটি তেওঁলোকে পুনৰ এৰি নিদিয়ে সেই কথাও তেওঁলোকে উল্লেখ কৰিছিল কালি দিনটোত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু আজি দিনটোতো পুনৰ যদিহে যিহেতু আৰক্ষী হাজাৰ হাজাৰ মই ইতিমধ্যে উল্লেখ কৰিছোঁ 2000তকৈ অধিক আৰক্ষী মোতায়েন কৰা হৈছে তেনেক্ষেত্ৰতে আজি দিনটোতো পুনৰ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে আৰু ইতিমধ্যে এই চচলত যিসকল উচ্ছেদিত লোক আছিলে পূৰ্বতে যিসকল লোকক উচ্ছেদ কৰা হৈছিল তাৰ সমান্তৰালভাৱে আজিও যদি এই সীমা নিৰ্ধাৰণ কৰি বা পূৰ্বতে যিসকল যি স্থানলৈকে উচ্ছেদ চলোৱা হৈছিল তাৰ পৰা আন অন্য স্থানলৈকে যদি পুনৰ সীমা নিৰ্ধাৰণ কৰা হয় সীমা নিৰ্ধাৰণ কৰি সেই স্থানলৈকে পুনৰ যদি উচ্ছেদ কৰা হয় তেওঁলোকে সেই কথাটো চিন্তা কৰিছে তেনেক্ষেত্ৰতে এই লোকসকল চাৰিওফালে আচলতে যিসকল চচলৰ চাৰিওফালে যিসকল লোক আছিলে সেই লোকসকল গোট খাইছে আৰু তেওঁলোকেও হয়তো তেওঁলোকৰ আৰক্ষী লোকসকলক তেওঁলোকে দিশখনত ৰাখিছে যে কি হ'ব পাৰে বা তেওঁলোকৰ যিকোনো মুহূৰ্তত তেওঁলোকৰ ঘৰখন ভাগি যাব পাৰে সেই কথাও তেওঁলোকে চিন্তা কৰিছে আৰু মই পৰিৱেশটো দেখুৱাইছোঁ সতীৰ্থ হৰিবৰু আছে আৰু এনেদৰে চাৰিওফালে লোকসকল গোট খাইছে আৰু যিকোনো মুহূৰ্তত ইয়াত হয়তো উচ্ছেদ চলিব পাৰে বা তাৰ পৰিৱৰ্তে আচলতে সীমা নিৰ্ধাৰণ কৰাও আচলতে ব্যৱস্থা কৰা হৈছে আৰু GMDAৰ বিষয়াসকল আছে মই ইতিমধ্যে উল্লেখ কৰিছোঁ আৰু কালি দিনটোতো এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু সেই লোকসকলে আচলতে বাধা প্ৰদান কৰিছিল যে তেওঁলোকে মাটি নিদিওঁ বুলিও আচলতে উল্লেখ কৰিছিল আৰু যথেষ্ট এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হোৱাৰো পৰিলক্ষিত হ'ব পাৰে যিকোনো মুহূৰ্তত আৰু ইয়াৰ লোকসকল আছে মই তেওঁলোকৰ সৈতেও কিছু কথা পাতিবলৈ চেষ্টা কৰিম এগৰাকী লোকক পাইছোঁ মই দাদা কি হ'ব পাৰে কিবা গম পাইছে নেকি বাৰু একো গম পোৱা নাই এতিয়ালৈকে আপোনালোকৰ ইয়াত মাটি আছিলে আছিলে হয় আগতে উচ্ছেদ চলোৱা হৈছিল চলিছে চলিছে এতিয়া কিবা গম পাইছিলে কি হ'ব পাৰে এতিয়া এতিয়ালৈ একো গম পোৱা নাই প্ৰশাসনৰ ওপৰত কি কৰিছে আপোনালোকৰ বহু মানুহ গোট খাইছে তেওঁলোক কিয় আহিছে বা কিয় আহিছে মানে ভাবিছে কিবা এভিশ্যন হ'ব পাৰে বা এভিশ্যন কৰিব সেইকাৰণে মানুহবিলাক গোট খাই আছে কিন্তু এতিয়া কথা হ'ল এতিয়া যিবোৰ মানুহ বহুত আগৰ পৰা আছে
সিহঁতো থাকিবলৈ জাগাও লাগিব ন, আৰু যিবোৰ মানুহ উচ্ছেদ কৰিছে সেইবিলাকতো এতিয়া কিছুমানে আপোনাৰ তম্বুৰ তলত আছে, কিছুমানে আপোনাৰ এনেই ধৰক মানে এই জুপুৰি পাতি কেনে বাস কৰি আছে। তো নিশ্চয় চৰকাৰৰ কিবা এটা আঘাত আছে, মানুহবোৰতো এতিয়ালৈকে একো চৰকাৰে একোতো দিয়া নাই এতিয়ালৈকে চৰকাৰে। কমচম চৰকাৰে বুজিব লাগে যে ইমান মানুহ আছে, মানুহবিলাক আমাক ক'ত যাব, চবতো আমাৰ গোটেই খিলঞ্জীয়া মানুহে হয়। তো কমচেকম চৰকাৰে ভাবিব লাগে, চিন্তা কৰিব লাগে, উচ্ছেদ কৰাটো আমি এইটো বিচাৰোঁ নহয়। ইমান আৰক্ষী গোট খাইছে, আপুনি দেখিছে ইমান বহু আৰক্ষী গোট খাইছে, তেনে ক্ষেত্ৰত কি হ'ব, কি হ'ব পাৰে বুলি ভাবিছে বাৰু? কি হ'ব মানে এতিয়া কি গম, এতিয়া যিহেতু পুলিচ প্ৰশাসন আহিছে এতিয়া কি বা কৰে, আমাৰতো মানুহ চব একেলগে ৰাইজ চব গোট খাই আছে, তো কিবা হ'ব আৰু। নিশ্চয়কৈ তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে আৰক্ষী ইমান দেখিছে, তেওঁ বহু আৰক্ষী দেখিছে, কিন্তু কি হ'ব পাৰে তেওঁ এতিয়ালৈকে নাজানে। বা তাৰ পৰিৱৰ্তে আৰক্ষী দেখি এই লোকসকলো গোট খাইছে, যিসকল পূৰ্বতে উচ্ছেদ কৰা হৈছিল, যিসকল লোক উচ্ছেদিত লোক আছিল, বা তাৰ পৰিৱৰ্তে যিসকল লোকক আকৌ তেওঁলোকে আশা কৰিছে যে সেই জ্বৰলৈকে উচ্ছেদ কৰা হৈছিল, তাৰ পৰা হয়তো আকৌ পুনৰ আন এটা স্থানলৈকে হয়তো সীমা নিৰ্ধাৰণ কৰা হ'ব, তাৰ সীমা নিৰ্ধাৰণ কৰাৰ পিছত আকৌ সেই স্থানত আচলতে উচ্ছেদ কৰা হ'ব, তেওঁলোকে সেইটো চিন্তা কৰিছে। আৰু ইতিমধ্যে সেই লোকসকল মই সতীৰ্থ হৰিবৰুৱে দেখুৱাই আছে, বহু লোক গোট খাইছে চাৰিওফালে, চাৰিওফালে যিসকল লোকে আচলতে শিলখাকুত আগতে আছিলে বা উচ্ছেদ কৰোৱা হৈছিল, বা যিসকল লোক এতিয়াও বৰ্তমানে আচলতে এই স্থানত আছে, সেই লোকসকলে আচলতে তেওঁলোক গোট খাইছে যে তেওঁলোকৰ আৰক্ষী লোকসকলক তেওঁলোকে নিৰীক্ষণত ৰাখিছে যে কি হ'ব পাৰে এই স্থানত, বা তেওঁলোকৰ ঘৰ হয়তো আকৌ পুনৰ উচ্ছেদ কৰা হ'ব নেকি, বা যিসকল লোকে পূৰ্বতে যিসকল লোকক উচ্ছেদ কৰা হৈছিল সেই লোকসকলৰ বাহিৰে আকৌ অন্য লোকক উচ্ছেদ কৰা হ'ব নেকি, সেই কথাও তেওঁলোকে চিন্তা কৰিছে। আৰু আৰক্ষী লোকসকলে ইতিমধ্যে উচ্চপদস্থ আৰক্ষী বিষয়াসকলো ইয়াত গোট খাইছে, GMDAৰ বিষয়াসকলো গোট খাইছে, কেইবাগৰাকীও অভিযন্তা আছে, তেওঁলোকে আচলতে সংবাদ মাধ্যমৰ পৰা আঁতৰি আচলতে এটা তেওঁলোকে আলোচনা কৰি আছে, হয়তো যিকোনো মুহূৰ্তত হয়তো এয়া এই স্থানৰ পৰা আৰক্ষী লোকসকল সেই স্থানলৈকে যাব য'ত উচ্ছেদিত লোকসকল আছে, বা যিসকল লোক ইয়াত গোট খাইছে সেই স্থানলৈকে যাব, তাৰপিছতে হয়তো গোটেই বিষয়টো গম পোৱা যাব, তেওঁলোকে জড়িতৰ বাবে আহিছে নাই, পুনৰ উচ্ছেদ চলাবৰ বাবে সীমা নিৰ্ধাৰণ কৰা হ'ব, সেই কথাটো পৰৱৰ্তী সময়ত গম পোৱা যাব। পৰি আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমর দৌড়।